ফুকন, নলবাৰী বিধায়ক শ্ৰদ্ধেয় মদন কলিতা ডাঙৰীয়াৰ পৰলোক প্ৰাপ্তি হ'ল। তেখেতৰ বিদেহী আত্মাৰ চিৰশান্তি কামনা কৰি আমি তেখেতৰ প্ৰতি শ্ৰদ্ধাঞ্জলি জনাবলৈ তেখেতৰ বাসগৃহত আহি আমাৰ অসম গণ পৰিষদ দলৰ তৰফৰ পৰা আৰু সকলোৱে হৈ এই স্থানলৈ আহিলোঁ। আৰু তেখেত এজন অতি জনপ্ৰিয় ব্যক্তি আছিল। সাধাৰণ লোকৰ লগত এটা আত্মীয় সম্পৰ্কৰে তেখেতে কৰ্মজীৱনক আগুৱাই নিছিল আৰু তেখেতৰ বিয়োগে বিশেষকৈ আমাৰ দলৰো এজন বিশেষ কেন্দ্ৰীয় সমিতিৰ ব্যক্তি হিচাপে আমি হেৰুৱাইছোঁ। তেখেতৰ বিয়োগত আমি সকলো মৰ্মাহত। এতিয়ালৈকে একো সিদ্ধান্ত হোৱা নাই। হয়তো দুই এদিনতে গোটেই পৰিস্থিতিটো পৰ্যবেক্ষণ কৰি মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই সিদ্ধান্ত ল'ব আৰু এই বিষয়ে হয়তো কাইলৈ বুলি নকওঁ, দুই এদিনতে পৰ্যালোচনা হ'ব। স্কুল খোলাৰ ক্ষেত্ৰত এতিয়ালৈকে সিদ্ধান্ত হোৱা নাই, কিন্তু স্কুল খোলাৰ দিশতে আমি চিন্তা কৰি আছোঁ। আচলতে সকলোৰে এটা ৰাজনৈতিক সমীকৰণ আছে। আমি যদি এতিয়া কোনোবাই হয়তো এটা বিশ্বাস ৰাখি যোগাযোগ কৰিছে, সেই তথ্য যদি সদৰি কৰোঁ, তেখেতসকলৰ ৰাজনৈতিক কথাবিলাকৰ সমীকৰণো হয়তো শুদ্ধ নহ'ব পাৰে, মানে শুদ্ধ জেগাত সময় নহ'ব পাৰে, শুদ্ধ সময়। গতিকে গোটেই ৰাজনৈতিক পৰিক্ৰমাটো আপোনালোকে দেখিছে যে কংগ্ৰেছৰ আজিৰ দিনটোত ভৱিষ্যত কি হ'ব সকলোৱে এটা অনুমান কৰিছে, আৰু সেইকাৰণে ভৱিষ্যতৰ ৰাজনৈতিক দিশটোত নিজৰ ছাৰ্ভাইভেলেই হওক বা আজি ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত চৰকাৰখনে এটা ব্যতিক্ৰমী ভূমিকা গ্ৰহণ কৰিছে এটা মিত্ৰজোঁট লৈ, সেইটো ৰাইজে মানে বহু ৰাজনৈতিক ব্যক্তিয়ে ভাবিছে। গতিকে তেনেধৰণে নিজৰ জনগাঁথনি লৈ কোন দলৰে এই মিত্ৰজোঁটত আহিলে সুবিধা, সেই কথাবিলাক পৰ্যালোচনা হৈছে। কিমানজন মই নকওঁ, কেইবাজনেও যোগাযোগ কৰিছে, কিন্তু সকলোৱে চাব নহয় নিজৰ সমষ্টিৰ জনগাঁথনিয়ে ভৱিষ্যত কি ক'ব, সেইবিলাক কথাত অকণমান পৰ্যালোচনা চলি আছে। নাই, আমাৰ যিখিনি স্বাভাৱিকভাৱে প্ৰটকল আছে সেই প্ৰটকলৰ মাজতেই হ'ব, তাত কোনো বাধা দিয়া নাই। যেনেকৈ অন্যান্য অনুষ্ঠানবিলাকতো চলি আছে, বন্ধ হোৱা নাই, সৰস্বতী পূজাও পালন কৰিব। এতিয়া আমি গোটেই কথাটো পৰ্যালোচনা কৰি চাইছোঁ। এতিয়া যিসকল লোকৰ বেছিকৈ মৃত্যু হৈছে সকলোবিলাক প্ৰায় 70ৰ ঊৰ্ধৰ লোকেই বেছি, আৰু তেখেতসকলৰ কোমৰবিডিটি আছে, মানে অন্যান্য ৰোগ আছে, আৰু এনেকুৱা হৈছে ক'ভিড বুলি হস্পিটেললৈ যোৱা নাই, বেলেগ ৰোগৰ চিকিৎসাৰ কাৰণে গৈছিল। চিকিৎসাৰত অৱস্থাতে দুই তিনিদিন বাঢ়োঁতে তেখেত হয়তো পজিটিভ হৈছে আৰু তেখেতৰ মৃত্যুটো ক'ভিডৰ লিষ্টত আহি গৈছে। গতিকে সেইকাৰণে তেনেকুৱা কিছু দেখা গৈছে, কিন্তু যিসকল সুস্থ লোকৰ গাত ক'ভিড সংক্ৰমিত হৈছে তেনেলোকৰ এতিয়া আৰু মৃত্যু হোৱা নাই। গতিকে ক'ভিডৰ ক্ষেত্ৰত নিশ্চয় ইয়াৰ পিছত কিছু এই শিথিলতাই আহিব। নিযুক্তি প্ৰক্ৰিয়া আমি চেষ্টা কৰিম 10 মে'ৰ আগত, চেষ্টা কৰিছোঁ অহা 10 মে'ৰ আগত স্বাস্থ্য বিভাগৰ নিযুক্তিৰ প্ৰক্ৰিয়া আমি শেষ কৰিবৰ কাৰণে, আৰু সেইমতেই আমি গোটেই প্ৰক্ৰিয়াটো ঠিক কৰিছোঁ, কিমান দিনৰ ভিতৰত এপ্লিকেশ্যন, কিমান দিনৰ পিছত এপ্লিকেশ্যন চৰ্টিং, তাৰপিছত ইণ্টাৰভিউ, তাৰপিছত হেৰি ৰিজাল্ট, এই গোটেই কথাখিনি তেনেকৈ ঠিক কৰিছোঁ।